Hello guys, welcome to our YouTube channel Technical গাওলিয়া বন্ধু আজি ভিডিওটোৰ মাধ্যমে তোমালোকৰ ওচৰত বহুত এটা গুৰুত্বপূৰ্ণ ইনফৰমেশন লৈছে যিসকলে পেট 2021 এডমিশন টেষ্ট দিছিলে তেওঁলোকৰ বাবে বহুত এটা গুৰুত্বপূৰ্ণ ইনফৰমেশন যিসকলে বন্ধু থাৰ্ড এলটমেন্ট ৰিজাল্ট বা সেকেন্ড কাউন্সেলিং যেটো হৈছিলে নতুনকৈ প্ৰিফাৰেন্স এড কৰিছিলে আৰু যিসকলে আসলতে আপগ্ৰেডেশন সেকেন্ড আপগ্ৰেডেশন লিষ্টত আসলতে নতুনকৈ সিট পাইছে তেওঁলোকৰ বাবে আজি ভিডিওটো হ'বলৈ গৈছে বহুতেই ইম্পৰ্টেন্ট সো বন্ধু তোমালোকে ইতিমধ্যে গম পাইছা যে তোমালোকে যে নতুনকৈ আসলতে এডমিশনৰ কাৰণে থাৰ্ড কাউন্সেলিং ৰিজাল্টটো দিছে আৰু বহুতে তোমালোকে একসেপ্ট কৰিছা যেটো পলিটেকনিকত সিট পাইছিলা আৰু একসেপ্ট কৰাৰ আগতে বহুতে ডকুমেন্ট ভেৰিফিকেশনৰ কাৰণে ডকুমেন্টবোৰ আপলোড কৰিছা তোমালোকে ইতিমধ্যে গম পাইছা যদি তোমালোকে এতিয়াও গম পোৱা নাই যে আসলতে এলটমেন্টৰ কাৰণে আসলতে ডকুমেন্ট আপলোড কৰিব লাগে এই সম্পৰ্কে যদি তোমালোকে এতিয়াও ধাৰণা নাই তেনেহলে লিংক ইন দা ডেসক্ৰিপচন তোমালোকে এটা ভিডিও চাই লোৱা লিংকত ভিডিও আছে তোমালোকৰ ডকুমেন্টবোৰ কেনেকৈ সাবমিট কৰিব লাগিব এইবোৰ সকলোবোৰ ভিডিও তোমালোকৰ ডেসক্ৰিপচনত আছে চেক কৰি ল'বা সো বন্ধুসকল তোমালোকে যদি ডকুমেন্টটো আপলোড কৰিছে এতিয়া কথা হৈছে কেনেকৈ এডমিশন পাবা বা কলেজৰ পৰা ভেৰিফাইড হৈছে নাই কেনেকৈ চেক কৰিবা বা কেনেকৈ আসলতে তোমাৰ ক্লাছ ৰোল নাম্বাৰটো আসলতে তোমাৰ ক্লাছ ৰোল নাম্বাৰটো কেনেকৈ পাবা ক্লাছত যে এডমিটেড হবা কেনেকৈ গম পাবা আসলতে ক্লাছত তুমি কেনেকৈ এডমিটেড হবা বা ৰোল নাম্বাৰটো আৰু বন্ধুসকল কেনেকৈ গম পাবা যে তোমাৰ আসলতে সিটটো ৰিজেক্ট হ'ল নে নাই বহুতৰে ৰিজেক্ট হৈ যায় তো বহুতে ডকুমেন্ট ভেৰিফিকেশন নহয় তো তোমালোকে কি কৰিব লাগিব আৰু ভেৰিফিকেশন আসলতে কেনেকৈ কৰিব লাগিব এই সম্পৰ্কে ভিডিওৰ মাধ্যমে তোমালোকক জনাম সো তোমালোকে প্ৰথমতে আসলতে ভেৰিফাইড হৈছে না নাই হেতু চেক কৰিবলৈ হলে তোমালোকে ডাইৰেক্টলি লগইন কৰিব লাগিব যেনেকৈ ৰিজাল্ট চেক কৰিছিলা তো ৰিজাল্ট চেক কৰাৰ আসলতে লগইন কৰাৰ লগে লগে এনেকুৱা পেজ পাবা যদি তুমি আসলতে আজি আসলতে তুমি ডকুমেন্ট ভেৰিফিকেশন কৰিছা ডকুমেন্ট ভেৰিফিকেশন কৰাৰ পিছত ডাইৰেক্টলি এডমিশন ষ্টেটাস যেটো লিখা আছে তোমালোকে চাব পাৰিবা ইয়াতে ভালদৰে লিখা আছে এডমিশন ষ্টেটাস যেটো লিখা আছে তোমালোকে ভালদৰে চাবা এডমিশন ষ্টেটাসত লিখা আছে ভেৰিফাইড দা কলেজ লিখা আছে ঠিক আছে তো এইটো মানে আসলতে ভেৰিফাইড কলেজ মানে ডকুমেন্ট ভেৰিফাইড কৰিছে কলেজৰ পৰা তো আসলতে তাৰ পিছত একসেপ্টেড মানে তুমি একসেপ্ট কৰাৰ লগে লগে তুমি ডকুমেন্টবোৰ সাবমিট কৰাৰ লগে লগে একসেপ্টেড আহিব সো বহুতৰে আসলতে ভেৰিফাইড দা কলেজ আহা নাই কিয় অহা নাই তোমালোকক কৈছো আৰু কেতিয়া আহিব কেনেকৈ আহিব তোমালোকক জনাম যে তোমাৰ আসলতে যদি তোমাৰ ডকুমেন্ট কোনো প্ৰবলেম থাকে বা কিছুমান আসলতে ফেক থাকে কিছুমান ডকুমেন্ট এইবোৰ সম্পৰ্কে তোমালোকৰ যদি কোনো ডাউট থাকে তেওঁলোকৰ কলেজৰ ফালৰ পৰা তেনেহলে তোমাৰ ভেৰিফাইড কলেজটো নহব আৰু এইটো আসলতে এটা নিৰ্দিষ্ট ডেট আছে সেই ডেটৰ ভিতৰত যদি নহয় তোমাৰ আসলতে এলটমেন্টটো বা সিটটো তোমাৰ কেনসেল হ'ব পাৰে এতিয়া কথা হৈছে তোমাক কি কৰিব লাগিব তোমাক আসলতে কলেজৰ পৰা কল কৰিব যেটো আসলতে ফোন নাম্বাৰ তুমি কাউন্সেলিংত আসলতে দিছিলা সেইটো ৰেজিষ্টাৰ্ড কৰা নম্বৰটো তোমালোকে কল কৰিব সেই কাৰণে তোমালোকে তোমাৰ যদি কোনো প্ৰবলেম থাকে সেইবোৰ আসলতে কলেজৰ পৰা ইনফৰ্ম কৰিবলৈ তোমাক যেহেতু কল কৰিবা সেই কাৰণে সেই নম্বৰটো আসলতে সেই নম্বৰত থকা আসলতে ফোন নাম্বাৰটো আসলতে তুমি আসলতে ফোনটো আসলতে অন ৰাখিবা তোমাক নিশ্চয়কৈ কল কৰিব সো এতিয়া কথা হৈছে এডমিটেড আসলতে এডমিশন ষ্টেটাসত তোমালোকৰ ভেৰিফাইড বাই দা কলেজ লিখা আহিব যদিহে তোমাৰ ভেৰিফাইড কৰে আৰু যদি ভেৰিফাইড নকৰে ডিফেক্টিভ লিখা থাকিব ধৰি লোৱা তোমাৰ পিআৰসি দিয়া নাই বা তোমাৰ বয়স বেছি হৈ আছে বা তোমাৰ মাৰ্কশিটৰ কিছুমান ভুল আছে ভুল তথ্য দিছা এইবোৰত ডিফেক্টিভ লিখা থাকিব আৰু তোমাৰ যদি ৰিজেক্ট কৰি দিয়ে ৰঙা সাইনত ৰিজেক্ট বুলি লিখা থাকিব ঠিক আছে এতিয়া কথা হৈছে তোমালোকে ফোন নাম্বাৰটো অন ৰাখিবা সেই ফোনটো তোমালোকক কল কৰিব কলেজৰ পৰা এতিয়া ভেৰিফাইড হোৱাৰ পিছত আকৌ কি ষ্টেপ এতিয়া হৈছে ভেৰিফাইড কৰাৰ পিছত আকৌ এটা ষ্টেপ আছে তোমালোকে স্ক্ৰীনত চাব পাৰিছা এনেকুৱা ধৰণৰ আহিব তোমালোকৰ ষ্টেটাছত তোমালোকে লিখা থাকিব এডমিটেড টু কলেজ ঠিক আছে এডমিটেড টু কলেজ যেতিয়া লিখা আহিব তেতিয়া তোমাৰ ফাইনেল হৈ গ'ল আৰু বেছি কাম নাই তোমালোকে তাতে প্ৰিন্ট নামৰ অপচন আছে প্ৰিন্ট নামৰ অপচনত যদি ক্লিক কৰা তোমালোকে এটা পেজ পাবা এইখন এনেকুৱা ধৰণৰ এটা পেজ পাবা তোমালোকে এইটো ডাউনলোড কৰিব পাৰিবা এইটো ডাউনলোড কৰি তোমালোকে আসলতে ৰোল নাম্বাৰটো আসলতে ক্লাছ ৰোল নাম্বাৰ সকলোবোৰ তথ্য আসলতে তোমালোকে পাবা ঠিক আছে এনেকুৱা ধৰণৰ ৰোল নাম্বাৰ লিখা থাকিব এইবোৰ সকলো ডিটেইলছ তোমালোকে পোৱাৰ পিছত আকৌ কি কৰিব লাগিব তোমালোকক জনাম তোমালোকক আকৌ কলেজৰ পৰা জনাই দিব যে কেতিয়া ফিজিক্যাল আসলতে ভেৰিফিকেশনৰ কাৰণে কলেজত যাব লাগিব আকৌ তোমালোকৰ ফিজিক্যাল ভেৰিফিকেশনৰ কাৰণে কলেজত ফিজিক্যালি আসলতে ডকুমেন্টবোৰ লৈ যাব লাগিব আৰু ডকুমেন্ট কি লাগিব এই সম্পৰ্কে যদি তোমালোকে ভিডিওটো চোৱা নাই লিংক ইন দা ডেসক্ৰিপচন তোমালোকে ডেসক্ৰিপচনত চেক কৰা সেই সম্পৰ্ক ভিডিও বনোৱা হৈছে আগতে যে আসলতে ফিজিক্যাল ডকুমেন্ট ভেৰিফিকেশনত কি ডকুমেন্ট প্ৰয়োজন হ'ব আৰু তোমালোকক কেনেকৈ ভেৰিফিকেশনটো কৰিব লাগিব তোমালোকে সিম্পলি ডাইৰেক্ট কলেজৰ পৰাই জনাইও দিব কলেজৰ পৰাও জনাব তোমাৰ কি ডকুমেন্ট প্ৰয়োজন হ'ব কলেজৰ পৰা তোমালোকক জনাই দিব কলত অনলি তোমালোকে খালি সেই ফোনটো আসলতে অন ৰাখিবা কলেজৰ পৰা সকলোবোৰ তথ্য জনাই দিব যে কেতিয়া তোমাৰ ফিজিক্যাল ভেৰিফিকেশন হ'ব তো ডাইৰেক্টলি তোমালোকে এইবোৰ হোৱাৰ পিছত
তোমাৰ ভেৰিফাইড বাই কলেজ, তাৰপিছত এডমিটেড টু কলেজ, তাৰপিছত ৰোল নাম্বাৰটো পাই গ'লা, সকলোবোৰ তথ্য হোৱাৰ পিছত তোমালোকে ডাইৰেক্টলি তোমালোকে ফিজিকেলি ভেৰিফিকেশ্যনৰ যিটো ডেট হ'ব সেইটো ডেটত তোমালোকে ডাইৰেক্টলি কলেজত যাবা। সেই ডেটত কি হ'ব, তোমালোকৰ ফাইনেল এডমিশ্যন হ'ব। আৰু ফাইনেল এডমিশ্যনত তোমালোকৰ কিন্তু এটা কথা মনত ৰাখিবা, যিটো যোৱা বছৰ পেণ্ডেমিক চিটুৱেশ্যন আছিলে সেইকাৰণে এডমিশ্যন ফিজটো লোৱা নাছিলে, এই বছৰ কিন্তু এডমিশ্যন ফিজ ল'ব। আৰু বহুতেই কুৱেশ্যন কৰিব, মই গম পাইছোঁ কমেণ্ট ছেকশ্যনত যে এডমিশ্যন ফিজ কিমান হ'ব। তোমালোকক এই ভিডিঅ'টোৰ মাধ্যমেৰে তোমালোকক জনাম যে আচলতে এডমিশ্যন ফিজটো আগতেও কৈছিলোঁ তোমালোকক যে এডমিশ্যন ফিজ যিবোৰ নতুন কলেজ সেইবোৰত 4,700 ৰুপিজ, আৰু তোমালোকৰ নতুন পুৰণা যিবোৰ কলেজ আছে সেইবোৰত 6,700 ৰুপিজ ইমান মানত হৈ যায়। ইয়াৰ বেছি নহয় আচলতে, ইয়াৰ কমো নহয়, এনেকুৱা ধৰণৰ। তো তোমালোকে এটা আইডিয়া দিব পাৰিলোঁ আচলতে, আশা কৰিলোঁ তোমালোকে বুজি পাইছা। তো ইমানখিনি মানে আচলতে ৰুপিজ হ'ব তোমাৰ এডমিশ্যনৰ আচলতে কষ্টটো। তো এতিয়া তোমালোকে বুজি পালা আচলতে কি কৰিব লাগিব আচলতে তোমাৰ এতিয়া, আৰু কি যদি কৰা নাই আচলতে, ধৰি লওক তোমাৰ ভেৰিফাইড বাই দ্য কলেজ এতিয়াও হোৱা নাই, তোমালোকে কি কৰিবা, তোমালোকে ফোনটো অন ৰাখিবা। আৰু যদি তোমাৰ ফোন নাম্বাৰটো ভুল আছে তেনেহ'লে কি কৰিবা, তোমালোকে ডাইৰেক্টলি আৰু এটা ভিডিঅ' আছে, তোমালোকে কেনেকৈ আচলতে সোনকালে আচলতে ভেৰিফাইড কৰিবা, এটা ভিডিঅ' বনাইছিলোঁ। অল পলিটেকনিকৰ নম্বৰবোৰ দিয়া আছে, সেই নম্বৰত তোমালোকৰ নিজা পলিটেকনিকৰ নম্বৰটো ৱেবছাইটৰ পৰা উলিয়াই তোমালোকে নিজে কল কৰা, আৰু নিজে কল কৰাৰ পিছত ভেৰিফাইড কৰি দিব টিচাৰবোৰে। নহ'লে তোমাৰ যদি নম্বৰটো ভুল থাকে তোমাক নিশ্চয়কৈ যোগাযোগ কৰিব নোৱাৰিব আচলতে টিচাৰজনে। তো এইটো তোমালোকৰ যদি নম্বৰবোৰ ভুল আছে, কণ্টেক্ট আচলতে যেতিয়া কাউন্সেলিং কৰিছিলা নম্বৰটো ভুল দিছা, তেনেহ'লে তোমালোকে এটা ভিডিঅ' বনাইছিলোঁ, ডিছক্ৰিপশ্যনত চেক কৰিবা। সেই চেক কৰি তাতে সেই ভিডিঅ'ৰ ডিটেইলছটো পাবা যে অল আছামৰ পলিটেকনিকৰ আচলতে যিটো পলিটেকনিকৰ অফিচিয়েল নম্বৰ হয় কণ্টেক্ট কৰাৰ কাৰণে, সেই নম্বৰবোৰ তোমালোকে পাই যাবা। তো আজি ভিডিঅ'টো তোমালোকক এইখিনি আচলতে ভিডিঅ'টোৰ জৰিয়তে তোমালোকক জনালোঁ যে তোমালোকে কাউন্সেলিং কৰাৰ পিছত সকলোবোৰ ডকুমেণ্ট আপলোড কৰাৰ পিছত কি তোমাৰ প্ৰব্লেম হ'ব, কি প্ৰব্লেমবোৰ আচলতে কেনেকুৱা ধৰণৰ প্ৰব্লেম হ'ব, আৰু ছল্ভ কেনেকৈ কৰিবা, এই সম্পৰ্কে তোমালোকক ভিডিঅ'টোৰ জৰিয়তে ধাৰণাটো দিলোঁ যে ভেৰিফাইড বা কলেজ হ'ব, ভেৰিফাইড কলেজৰ হোৱাৰ পিছত তোমালোকে স্ক্ৰীনত চাব পাৰিছে এনেকুৱা ধৰণৰ এডমিটেড টু কলেজ হ'ব, এনেকুৱা ধৰণৰ ষ্টেপ বাই ষ্টেপ তোমালোকে পাই যাবা। তো এইবোৰ তোমালোকে একো কৰিব নালাগে, ষ্টেপ বাই ষ্টেপ হ'ব অট'মেটিকেলি। জাষ্ট তোমালোকে ফোনটো অন ৰাখিবা, যিটো ৰেজিষ্টাৰ কৰিছিলা সেই ৰেজিষ্টাৰ্ড ফোনটো অন ৰাখিবা। তো আজি ভিডিঅ'টো ইমানখিনি। ভিডিঅ' চোৱাৰ বাবে তোমালোকক বহুত ধন্যবাদ জনাইছোঁ। এণ্ড ভিডিঅ'টো ভাল লাগিছে লাইক কৰিবা, কমেণ্ট কৰিবা, শ্বেয়াৰ কৰিবা। এণ্ড চেনেলটো যদি এতিয়া ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিবা, কাৰণ এই চেনেলটোৰ জৰিয়তে প্ৰতিদিন নিয়মিতভাৱে পলিটেকনিক সম্পৰ্কে যিকোনো সমস্যা, যিকোনো ইনফৰ্মেশ্যনমূলক সকলো ধৰণৰ আপডেট এই চেনেলটোৰ মাধ্যমেৰে তোমালোকক প্ৰতিদিনে নিয়মিতভাৱে আপডেট দিয়া হয়। তোমালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰিবা। চেনেলটো ছাবস্ক্ৰাইব কৰাৰ কাৰণে এটা বেল আইকন বটনটো প্ৰেছ কৰি দিবা, কাৰণ বেল আইকন বটনটো প্ৰেছ কৰিলে তোমালোকে এই চেনেলটো যেতিয়া মই নতুন ভিডিঅ' আপলোড দিয়াৰ লগে লগে তোমালোকে নটিফিকেশ্যনটো প্ৰথমতে পাই যাবা। এণ্ড আজি ভিডিঅ'টো চোৱাৰ বাবে তোমালোকক আকৌ এবাৰ কৈছোঁ বহুত ধন্যবাদ জনাইছোঁ। থেংক ইউ ছ' মাছ, বাই বাই।